তোমাৰ জন্মত প্ৰাণ পাই উঠিছিল এক নতুন অধ্যায়ৰ। কবি কণমণি নাথ। পাঠ পৰিস্মিতা ৰয়। ধিমিকি ধিমিকি আন্ধাৰে আৱৰি ৰখা ঘৰখন তোমাৰ ভূমিষ্ঠই চৌপাশ পোহৰেৰে জাতিষ্কাৰ কৰিছিল। আকাশ ডাৱৰীয়াৰ পৰা ফৰকাল হৈ তৰাৰ লুকা ভাকু খেল। জোনবাইৰ মিচিকীয়া হাঁহিত আকাশ মাৰ্গ কঁপাই তুলিছিল অপ্সৰাৰ নৃত্যত। ঠুনুক ঠানাক মাতত ভাহি উঠিছিল মা দেউতা ককা আইতা খুৰা পেহী। তোমাৰ মৰম আলসুৱা স্বভাৱে সকলোকে আপোন কৰি মৰম স্নেহৰ নৈ বোৱাই ধীৰ স্থিৰ গতি আনিছিলা। সময়ৰ সোঁতত পদূলিৰ শেৱালি জোপাইও যৌৱনত হালি জালি তোমাক ৰিঙিয়াই প্ৰেমৰ শিহৰণ যোগাইছিল। পিছে তুমি আওকাণ কৰি গধুৰ দায়িত্বত অটল। যৌৱনৰ হেজাৰ ধুমুহাই হিলাব নোৱাৰা তুমি হলা বট বৃক্ষ। ধৈৰ্য বিশ্বাস দুৰ্দান্ত সাহসেৰে লক্ষ্য আগত ৰাখি আগুৱাই সফল ৰূপত জিলিকিলা। পৰিয়াল ভনীৰ স্নেহক মৰমৰ এনাজৰীৰে আঁকোৱালি আশাৰ পোহৰ দিবলৈ তুমি হলা এগছি জ্বলন্ত বন্তি। হেজাৰ বাধা নেওচি ভনীক সৎ ৰূপে গঢ়ি নতুন পৰিচয় কৰাই তুমি হলা আদৰ্শৰ প্ৰতীক। দিন বাগৰিল শেৱালি জোপা ফুলিল চৌপাশে আমোল মোল গোন্ধত তুমি হলা প্ৰেমত মাতাল। যিদিনা প্ৰথম তোমাক দেখিলো সিদিনাই তোমাৰ নামত বিলীন। তুমি লাজে লাজে মোৰ প্ৰেমত পদাৰ্পণ। সমাজক সাক্ষী কৰি সেন্দুৰৰ ফুট পিন্ধি হাতে হাত ধৰি দুটি মন এটি হল। নতুন পৰিচয় নতুন ঠিকনা এক সুকীয়া যাত্ৰাত একে উদ্যমেৰে সকলোকে আপোন কৰি হৃদয়ত খাজ বহুৱালা। তোমাৰ সহজ সৰল ভাৱনাই আকৰ্ষণ কৰি দুৰ্বল কৰি তুলিছিলা। তোমাৰ হাঁহিত বিচাৰি পাইছো জীৱনৰ সমস্ত সুখৰ অলপতে সুখী হোৱা। তোমাৰ সহানুভূতিয়ে আপ্লুত কৰি তুলিছিল। জীৱন হওক সুখৰ সপোন হওক বাস্তৱ যুগ যুগ তুমি মোৰ। মই তোমাৰ নামতে উৎসৰ্গিত শুভ কামনাৰে। উপজা দিনৰ বহুত বহুত শুভেচ্ছা আৰু মৰম। ধন্যবাদ।